Welcome back to my YouTube channel Ratul Vlogs YouTube channel আপোনালোক সকলোকে স্বাগতম জনাইছো আকৌ এবাৰ আহিলো আপোনালোকৰ মাজলৈ আকৌ এবাৰ অহাৰ উদ্দেশ্য হৈছে মই ঘৰত থাকি কি কৰিছো আজি এয়াই আপোনালোকক দেখুৱাম বুলি অলপমান আপোনালোকৰ মাজত আহিলো মই এতিয়া গাহৰিৰ কাৰণে কুচু কাটিবলৈ যাম কুচুৰ পিছত কুচু বনাম কুচু কেনেকৈ বনাও আৰু কি কি তাত দিও মই আপোনালোকক দেখুৱাম চাই থাকিব সম্পূৰ্ণকৈ আৰু মই প্ৰথমবাৰ গাহৰি পুহি আছো এই বছৰ আৰু আনিম চাগে মই বৰ্তমান এটাই পুহিছো আৰু ঘৰুৱা পদ্ধতিৰে সম্পূৰ্ণ ঘৰুৱা পদ্ধতিৰে মই ডাঙৰ কৰি আছো মেডিচিন এবোৰ একো নিদিও মই আগতে কুচু কাটিবলৈ যাম তাৰ পিছতে কুচু বনাম জুইত তাৰ পিছতে আপোনালোকক দেখুৱাম গাহৰিক দানা মই কেনেকৈ দিও সম্পূৰ্ণকৈ চাই থাকিব মই এতিয়া আপোনালোকক দেখুৱাই আছো মই কেনেকৈ কুচু কাটো আৰু কট কাটিবলৈ যাও আপোনালোকে সম্পূৰ্ণকৈ চাই থাকিব কুচু কাটিবলৈ আমাক প্ৰথমে দৰকাৰ হ'ব কাচি এখন তাৰ পিছত যিকোনো এটা বস্তু লৈ যাম মই প্ৰথমে মই কাচি লম কাচিটো কট হৈছে এইটো ওপৰত থৈছে এই ওপৰৰ পৰা লৈছো কাচি আৰু এখন ইটো খাঁচা লৈ যাম ইটো মই সদায় কাটো তেনেকুৱা ভিডিঅ' বনোৱা হোৱা নাই সেইকাৰণে ভাবিলো আজি বনাম আৰু আপোনালোকক দেখুৱাম বুলি ইয়া এই দুটা লৈ যাম কুচু কাটিবলৈ আৰু ঘৰৰ ওচৰতে আছে অলপমান ইফালে তলত আছে তলত অলপমান আছে তাতো কাটিম আগতে ৰাস্তাৰ পিনে গৈ চাম তাত কুচু আছে না নাই চাই থাকিব আৰু ইটো বনাইছিলো হেকল 2 দিন আগত বনাইছিলে তো হেকল ইটো বস্তাত গুড়া আছে আৰু ইয়াত থোৱা আছে খুলি থোৱা হৈছে আৰু ইয়াতে বনাও মই এইটো জুইত বনাও তাৰ পিছতে গাহৰিক দানা দিও এতিয়া গৈছো কুচু কাটিবলৈ চাই থাকিব এইটো আমাৰ ঘৰ ভঙা ঘৰ আৰু ইফালে ৰাস্তাৰ গৈ থাকো এতিয়া কট কুচু পাও চাই থাকি বইটো তলত যাব লাগিব গাইস কুচু কটাৰ আগতে মই অলপমান গুৰু জাগাটো বদলাই দিম ইফালে আছে কুচু গছ ইয়াত আছে অলপমান ইয়াৰ পৰা কাটিম তাৰ পিছত ইয়াৰ পৰা অলপ কাটিম তাৰ পিছত ইফালে আছে অলপমান ৰাস্তা তাতে যাম আৰু ইফালে আছিল এইটো কি বুলি কয় তাতে আছিল মই তাত নাযাওঁ আজি ইয়াতে হৈ যাব ইয়াত আছে আৰু ৰাস্তাত আছে আৰু ঘৰৰ পিছফালে অলপমান আছে তাতে ইটোৱে হৈ যাব এদিনৰ কাৰণে এয়া চাওক পুৰা আম খাই আছে আম টেঙা গুৰু জাগা বদলাই দিয়াৰ পিছতে মই কুচু কাটিম এতিয়া কুচু কাটিম মানে কুচু কাটিবলৈ মই ভন্টি এজনক মোবাইল ধৰিবলৈ দিছো কেমেৰাটো সি কেমেৰা ধৰি আছে আৰু মই কাটিছো কাৰণ মোৰ তেনেকুৱা মানুহ নাই কেমেৰা ধৰা সেইকাৰণে মই ভন্টিকে কেমেৰা ধৰিবলৈ দিছো আৰু আৰু ভুন্দিয়ে মোক অলপমান কুচু কাটি দিব বলে আৰু সেইকাৰণে কাচি আৰু কিবা লৈছে এয়া চাওক কাটি দিছে মোক আৰু ইহঁতে টিউচন ল'বলৈ ইহঁতে সব টিউচন ল'ব আৰু ইয়াত খেলি আছে অলপ পিছতে যাব কাৰণ ইহঁতৰ টিউচন মাষ্টাৰ আহি পোৱা নাই টিউচন মাষ্টাৰ আহি পালে ইহঁতে যাব অলপ পিছত আহি পাব আৰু এয়া ইফালে চাওক মোৰ গাহৰি ইটো 4 মাহ মান হে হ'ল মাত্ৰ আৰু ইমান ডাঙৰ হ'ল চাওক
মই সম্পূৰ্ণ ঘৰুৱা পদ্ধতিৰে গাহৰি পুহিছোঁ আৰু এটাই আনিছোঁ মই আগতে মানে আনি চালোঁ গাহৰি পুহি কেনেকৈ এক্সপিৰিয়েঞ্চ হয় সেইটো চাই আছোঁ মই আৰু যদি ভাল লাগে মই আকৌ আনিম মানে 2-3টাকে আনিম পুহিম তাৰপিছতে চেষ্টা কৰিম আৰু ভাল কৰি পুহিবলৈ তোৰ কাৰণে দানা বনাই আছোঁ ৰবা অলপ পিছতে দি আছোঁ এতিয়া মই সৰুকৈ কাটি লৈছোঁ কচু ভাল কৰি কাটি ল'ব লাগে প্ৰথমে সৰুকৈ তাৰপিছতে এইটো ৰান্ধিব লাগে কেমেৰা ধৰিবলৈ বেয়া আৰু সেইকাৰণে বহুত কষ্ট কৰি ভিডিঅ' কৰি আছোঁ বেয়া নাপাব আপোনালোকক ফটোটো দেখুৱাব নোৱাৰিম কাৰণ মোৰ কেমেৰা ধৰিবলৈ মানুহ নাই আৰু সেইকাৰণে মই নিজে কি কৰিব লাগে আৰু সেইকাৰণে অসুবিধা হৈছে বেয়া নাপাব আৰু আপোনালোকক যদি ভিডিঅ' চাই পিনে যদি ভাল লাগে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ইফালে মায়ে জুই লগাই দিছে কাৰণ মই কচু কাটি আছোঁ আৰু ইফালে মায়ে মোক হেল্প কৰি দিছে কাৰণ মায়ে সদায় মোক হেল্প কৰি দিয়ে আৰু মই নথকা অৱস্থাত গাহৰিক দানাও দিয়ে চাওক আৰু গাহৰিৰ কাৰণে দানা বনাবলৈ আমাক প্ৰয়োজন হয় প্ৰথমে নিমখ আৰু এইটো আমাৰ কলগছৰ খাৰ বনাই যে এইটো আমি দিওঁ মই এইটো আপোনালোকক দেখুৱাব নোৱাৰিলোঁ কাৰণ মোৰ মায়ে মই কাটি থকা সময়তে ঢালি দিছে মানে সেইকাৰণে দেখুৱাব নোৱাৰিলোঁ নিমখ দিয়াৰ পিছতে অলপমান ইয়াত চাউল দিম চাউল দিয়াৰ পিছত এইটো বহুত ভাল কৰি মিহলি যাব কচুৰ লগত তেনেকৈ মই দিওঁ চাই থাকিব মই কেনেকৈ দানা বনাইছোঁ আৰু কেনেকৈ দিছোঁ গাহৰিক চাব গাইছ এতিয়া বনাই মেলি হৈ গ'ল হৈ যোৱাৰ পিছত এতিয়া গাহৰিৰ দানা দিম চাওক গাহৰিৰ দানা বনাইছোঁ এইটো চাওক ইয়াত অলপমান ভাত আছে আৰু ইয়াতে এখন এতিয়া এইটো দিম চাওক কি মজা দানা গাহৰিৰ কাৰণে বহুত ডাঙৰ হয় এনেকুৱা বনাই খোৱালে সোনকালে ডাঙৰ হয় তো মই বহুত দিনৰ পৰাই বনাই খুৱাই আছোঁ আৰু সেইকাৰণে মোৰ গাহৰি ডাঙৰ হ'ল সোনকালে চাই থাকিব এতিয়া অলপমান ঘূৰা দিব লাগিব ইয়াতে তো হৈ গ'ল এতিয়া এইটো ভাল কৰি মিহলি ল'ব লাগিব মিহলি কৰি লোৱাৰ পিছতে এতিয়া লৈ যাম গাহৰিৰ কাৰণে অলপমান পানী দিব লাগিব ইয়াত পানী দিম এতিয়া বঢ়িয়া হ'ল এতিয়া লৈ যাওঁ মোৰ ফোনটোক ভোক লাগিছে ন ৰবা দিছোঁ ৰবা
চাওক কেনেকুৱা খায়, তেনেকুৱা ৰান্ধি খোৱালে বহুত খায়, সেইকাৰণে সোনকালে ডাঙৰ হয়। মানে বহুতে খাব পাৰে, মানে এইটো এক বাল্টি সৰু বাল্টি খাই দিব পাৰে, সম্পূৰ্ণ খাই দিব এইটো শক। গাইজ আৰু এতিয়া ইয়াতে ভিডিঅ'টো সমাপ্ত কৰিম। আপোনালোকৰ চাই কেনেকুৱা লাগিল কমেণ্টত জনাব, আৰু ভাল লাগিলে শ্বেয়াৰ কৰি দিব।